অসমৰ লগতে তেজপুৰতো দুৰ্গা পূজাৰ অতি আদৰেৰে অতি আনন্দেৰে ৰাইজে পালন কৰিছে। যোৱা 1974 চনত তেজপুৰ চহৰৰ ওচৰত থকা এখন ঠাই সতীঘাটৰ ওচৰ গোটাইমাৰীত স্বৰ্গীয় মনোৰঞ্জন নাথদেৱে এই পূজাভাগ আৰম্ভ কৰিছিল, ঘৰুৱা পূজা হিচাপে। আৰু এই জীয়াভৰলী নদীৰ পাৰত তেখেতসকলে বসবাস কৰিছিল আৰু জীয়াভৰলীৰ গৰাখহনীয়াৰ তাণ্ডৱত থাকিব নোৱাৰি তেখেতসকলে তেজপুৰ চহৰলৈ উঠা দিয়া আহে। আৰু এই পূজাভাগ মনোৰঞ্জন নাথে তেজপুৰতো পালন কৰিছিল আৰু পালন কৰি তেখেত স্বৰ্গগামী হোৱাৰ পিছত তেখেতৰ সন্তান দিলীপ নাথ, প্ৰণৱ নাথ, বাবুল নাথ আৰু প্ৰদীপ নাথ এই চাৰিগৰাকী পুত্ৰই সুন্দৰভাৱে প্ৰতি বছৰে পূজাভাগ পালন কৰি আহিছে। এইবাৰ 50 বছৰীয়া পূজা, সোণালী জয়ন্তী আৰু সোণাজ্যোতি বৰ্ষ উপলক্ষে তেওঁলোকে গোটেই পূজা মণ্ডপ আৰু গোটেই আলিবাট সুন্দৰকৈ আলোক সজ্জাৰে সজাইছে আৰু সুন্দৰভাৱে পূজাভাগ পালন কৰিছে আৰু নিজ এইটিনে এই বছৰৰ শোণিতপুৰ জিলাৰ ভিতৰত এই পূজাভাগক শ্ৰেষ্ঠ পূজা হিচাপে পৰিগণিত কৰি পুৰস্কাৰ প্ৰদান কৰিছে। তাৰ কাৰণে নিজে তিনিলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই পৰিয়াললৈ, যাতে প্ৰতি বছৰে তেখেতসকলে এই পূজাভাগ সুন্দৰকৈ পালি যাব পাৰে। অসমৰ লগতে তেজপুৰতো দুৰ্গা পূজাৰ অতি আদৰেৰে অতি আনন্দেৰে ৰাইজে পালন কৰিছে। যোৱা 1974 চনত তেজপুৰ চহৰৰ ওচৰত থকা এখন ঠাই সতীঘাটৰ ওচৰ গোটাইমাৰীত স্বৰ্গীয় মনোৰঞ্জন নাথদেৱে এই পূজাভাগ আৰম্ভ কৰিছিল, ঘৰুৱা পূজা হিচাপে। আৰু এই জীয়াভৰলী নদীৰ পাৰত তেখেতসকলে বসবাস কৰিছিল আৰু জীয়াভৰলীৰ গৰাখহনীয়াৰ তাণ্ডৱত থাকিব নোৱাৰি তেখেতসকলে তেজপুৰ চহৰলৈ উঠা দিয়া আহে। আৰু এই পূজাভাগ মনোৰঞ্জন নাথে তেজপুৰতো পালন কৰিছিল আৰু পালন কৰি তেখেত স্বৰ্গগামী হোৱাৰ পিছত তেখেতৰ সন্তান দিলীপ নাথ, প্ৰণৱ নাথ, বাবুল নাথ আৰু প্ৰদীপ নাথ এই চাৰিগৰাকী পুত্ৰই সুন্দৰভাৱে প্ৰতি বছৰে পূজাভাগ পালন কৰি আহিছে। এইবাৰ 50 বছৰীয়া পূজা, সোণালী জয়ন্তী আৰু সোণাজ্যোতি বৰ্ষ উপলক্ষে তেওঁলোকে গোটেই পূজা মণ্ডপ আৰু গোটেই আলিবাট সুন্দৰকৈ আলোক সজ্জাৰে সজাইছে আৰু সুন্দৰভাৱে পূজাভাগ পালন কৰিছে আৰু নিজ এইটিনে এই বছৰৰ শোণিতপুৰ জিলাৰ ভিতৰত এই পূজাভাগক শ্ৰেষ্ঠ পূজা হিচাপে পৰিগণিত কৰি পুৰস্কাৰ প্ৰদান কৰিছে। তাৰ কাৰণে নিজে তিনিলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই পৰিয়াললৈ, যাতে প্ৰতি বছৰে তেখেতসকলে এই পূজাভাগ সুন্দৰকৈ পালি যাব পাৰে। গোটাই মানে